Hi friends, my Lohit Moy Tubes and Nasai and Gardening Hole Hokoloke Swagatam Janaiso. Sai ase etu hoise Dendrobium Chrysotoxum. Ya ami keneke separate koru pari hebukhoy jona aji. Ok, ya sise eblak bhekor lagise. Etia bhekor logar karone eblak moi atrai dim yar paru. Eblak gosor sal hoy. Niya hoise kintu bhekor blak lagile beya hoy dekhbo. Sal blak ba gosba onnosto hoy jabo bisot. Etia moi eblak আমার প্রথমে ইয়াতে থাকো ইমান টান নহয় একেবারে ইজি কিবা বিলাক কিমান ধরিয়াকে টানিছে লাগি গৈছে সরি ইয়াত হেতু ভাল এই পাইন গছ চাল এইটো মই এবাৰ উঠাই লৈছো এনেকে সাইছো এইটো ইয়াত ফাংগাস লাগা কাৰণে ইয়াত হৈছে এবিলাক সে ইয়াত লাহে লাহে লাগিব ধৰিছে ফাংগাস গতিকে মই ইয়াৰ পৰা আঁতৰাই দিওঁ ইয়াত আঁতৰাই দিওঁ লগতে মই চেপাৰেটো কৰি দিম ইয়াৰ পৰা এইবিলাক চব কিমান মানে কি শিপা লাগিছে ইয়াত এইটো চাওক ইয়াত দুটা আছে এইটো এটা বোকা আছে আৰু এইটো এটা নতুন বোকা ওলাইছে এতিয়া মই এইটো এইটো এটা এক্সট্ৰা প্লেন কৰিম এইটো এটা প্লেন কৰিম দুটা বনাম ইয়াত চাই থাকক যাতে পোখাটো নাভাঙে তেনেকৈ ইয়াক চেপাৰেট কৰিব লাগিব এইটো চাওক চাওক ধুনীয়াকে দুটা হৈ গ'ল এতিয়া মই কেনেকে ৰুওঁ যিহেতু আৰু এটা ইয়াত এইবিলাক চাওক ইয়াত যিহেতু ফাংগাছ লাগিছে গতিকে মই ইয়াত অলপ চাফত ভালকে তিয়াই লওঁ বা পাৰিলে 10 মিনিটমান ডুবাই ৰাখিলে ভাল আৰু বিশেষকে এইবিলাক এনেকে দিব লাগে আৰু য'ত য'ত ফাংগাছ লাগিছে পাতত দিলেও একো নাই পাতত দিলেও থাকি যাব ধুনীয়াকৈ ইয়াক মই আকৌ একো নকৰোঁ এতিয়া এইটো চাওঁ পুৰণি পোখা তথাপি ইয়াৰ পৰা হলোৱাৰ চান্স আছে ওলাব পাৰে গতিকে মই এনেকৈ ৰাখোঁ এইটো ভাগ নকৰোঁ ইয়াৰ পৰা আৰু নতুনকৈ পোখা ওলাব পাৰে এতিয়া কেনেকৈ ৰুম সেই বিষয়ে আপোনালোকক জনাওঁ দুটা লগতে এইটো এটাও লগাম এইটো সৰু পাত মই লৈছোঁ সৰু পাতত মই চাইছোঁ এইবিলাক ইয়াত আছে এঙাৰ ভিতৰৰ টুকুৰা সেইটো প্লাষ্টিকৰ এটা সেইটো কাৰণে মই ইয়াত এঙাৰ দিছোঁ তাৰপিছত এইটো এনেকৈ সোমাই দিলোঁ সোমাই দি মই ইয়াত নাৰিকলৰ বাকলি এইবিলাক দিছোঁ আপোনাকেও দিব যাতে টাইট কৰি দিয়া হয় ইয়াত কোনো লাঠি বা কি দিয়াৰ প্ৰয়োজন নাই ইয়াত থিয় হৈ থাকিবলৈ কাৰণটো সিহঁত শিপাবিলাক ধুনীয়াকৈ আছে তলত এনেই সি নিজে থিয় হৈ থাকিবই এতিয়া মই ইয়াত দি থৈছোঁ ইয়াত ধুনীয়াকৈ থিয় হৈ আছে এতিয়া আপোনালোকে বৰষুণ পোৱা ঠাইত থৈ দিলে হৈ যাব ইয়াত কেইদিন বেছি নালাগে ইয়াত যিহেতু শিপা আছে কেইদিনমানৰ ভিতৰত ধুনীয়াকৈ শিপাবিলাক লাগি যাব আৰু বিশেষকৈ অৰ্কিডবিলাকক এতিয়া এটা কথা আপোনাক কৈছোঁ এইটো ইয়াৰ শিপাবিলাক যিমান ওপৰলৈ যাব বা আপোনালোকে যিমান বহুত বেছি গছ হৈ যাব বহুত গছ হ'লে একো নহয় কিন্তু শিপাবিলাক এই শিপাবিলাক যেতিয়া ওপৰলৈ বহুত গুচি যায় এই গুৰিজোপা যেতিয়া গুৰিটো যেতিয়া থাকি পেলাই তেতিয়া ইয়াৰ পৰা নতুন পোখা ওলাব নোৱাৰে সেইটো কাৰণে বৃদ্ধি হ'ব নোৱাৰে গতিকে এবাৰ শিপাবিলাক আঁতৰাই দিব লাগে আৰু যিমান পাৰি ইয়াৰ চেপাৰেশ্যন কৰি থাকিব লাগে চেপাৰেশ্যন মানে আপুনি ৰাখিব লাগে 20টা 25টালৈকে ষ্টেম তাতকৈ বেছি থাকিলে শিপাবিলাক ওপৰা ওপৰি হৈ যায় তেতিয়া সেই ভালকৈ ওলাব নোৱাৰে পোখা গতিকে এইখিনি যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লগতে কিবা জানিব লগা থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব